আসসালামু আলাইকুম ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা কৰোঁ আপোনালোকে চবে ভালে আছে, মইতো আছোঁ ভালে। তো এইকেইদিনতো পূৰা ধাৰাসাৰে বৰষুণ পৰি আছে, ইমান বেছি বৰষুণ আৰু অলপ অলপ ঠাণ্ডাও লাগে। তো ভাবিলোঁ আপোনালোকৰ লগত কিবা এটা নতুন ৰেচিপি শ্বেয়াৰ কৰোঁ, যিটো আপোনালোকৰ কাৰণে বহুত ভাল হ'ব। আৰু আজি ৰেচিপিটো হৈ আছে চিকেন চুপৰ ৰেচিপি, আৰু বৰষুণৰ দিনত চিকেন চুপ খাবলৈ বহুত টেষ্ট লাগে। আপোনালোকে লাষ্ট পৰ্যন্ত চাব। চিকেন চুপ বনোৱাৰ কাৰণে ইয়াতে মই চিকেন লৈছোঁ। চিকেনখিনি পূৰা ভালকৈ ধুই একদম ফ্ৰেছ কৰি গৰম পানী চানী দি এনে পূৰা ধুই লৈছোঁ। তাৰপিছত ইয়াতে মই সৰু সৰু কৰি বিন কাটি ৰাখিছোঁ, বিন কাটিছোঁ, আৰু কৰ্ণ কেইটামান লৈছোঁ, আৰু পিঁয়াজৰ পাত, ইটোতো বেছি দৰকাৰ, তো পিঁয়াজৰ পাতো লৈছোঁ, আৰু গাজৰ প্ৰায় 1 কাপমান হ'ব। তো এইখিনি গোটেই চব্জি কাটি ধুই চুই লৈ লৈছোঁ। তাৰপিছত এটা কেৰাহীত তেল দিলোঁ, 2টা তেজপাত, 4-5টা গোলমৰিচ, আৰু এইখিনি পূৰা গৰম হোৱাৰ পিছত ভালকৈ অলপ লাৰিম। তাৰপিছত চিকেনবিলাক ইয়াতে মই দি দিম। চিকেনবিলাক হালকা গল্ডেন কালাৰৰ মানে হোৱাৰ পিছত মই উঠাই দিম। তো এতিয়া চিকেনখিনি গোটেই দি দিলোঁ। ইয়াতে একো নিমখ চিমখ আপোনালোকে ইউজ নকৰিব। তাৰপিছত মই ঢাকি দিম প্ৰায় 5-6 মিনিটৰ কাৰণে। পাঁচ মিনিট হৈ গ'ল। এতিয়া চিকেনখিনি আকৌ অলপ ওলটাই দিম, আৰু জুইখিনি বেছি বঢ়াই নিদিব, মিডিয়াম ফ্লেমত ৰাখিব, কাৰণ বেছি দিলে পুৰা যাব। আৰু এনেকৈ গল্ডেন কালাৰ হৈছে, আপোনালোকে চাওক না, অলপ অলপ গল্ডেন হৈছে ন, এইখিনি আৰু গল্ডেন হ'ব লাগিব। ইয়াতে একো দিয়া নাই, মই হালধি চালধি নিমখ চিমখ একো ইউজ কৰা নাই, অকল চিকেনখিনি আৰু তেল আৰু গোলমৰিচ আৰু তেজপাত। তো এতিয়া আকৌ ঢাকি দিম, আৰু 2-3 মিনিটৰ কাৰণে হ'ব। চাওক কেনেকুৱা হৈছে, পূৰা গল্ডেন কালাৰ হৈ গৈছে। এইখিনিতে মই চিকেনখিনি এটা প্ৰেছাৰত দি দিম। ইয়াতে প্ৰেছাৰ এটাত গোটেইখিনি দি, আৰু যিখিনি চিকেন আছে তাৰ বেছি পানী দিব। তাৰমানে 1 কেজি চিকেন থাকিলে প্ৰায় 2 লিটাৰ পানী দিব। তো মোৰ আধা কেজি আছিল, তো মই 1 লিটাৰ পানী দিলোঁ। এতিয়া অলপ নিমখ দিব, 1 চামুচ নিমখ দিলোঁ। আপোনালোকৰ টেষ্ট অনুযায়ী আপোনালোকে নিমখ দিব পাৰে। তো ইয়াতে মই চিকেনখিনি এতিয়া পূৰা বইল কৰি ল'ম। চিকেনখিনি পূৰা 4-5টা চিটি মাৰি ল'লোঁ প্ৰেছাৰৰ, তাৰপিছত নুমালোঁ। এতিয়া চাওক কেনেকুৱা হৈছে, একদম চিকেনখিনি চাওক না কেনেকুৱা হৈছে। এতিয়া চিকেনখিনি গোটেইখিনি মই উঠাই ৰাখিম, আৰু চিকেনত যে পানীখিনি আছে মানে চুপখিনি, এইখিনি মই এটা কেৰাহীত দি দিলোঁ। কেৰাহীত দিয়াৰ পিছত গোটেইখিনি কেৰাহীত দিব, আৰু চেকিনি দি চেকি দিব। এইখিনি মই দেখুৱাব নোৱাৰিলোঁ। তাৰপিছত বইল আহি গ'ল, পূৰা বইল আহিল। এতিয়া মই যে আগতে যে চব্জিখিনি কাটি ৰাখিছোঁ, সেইখিনি গোটেইখিনি ইয়াতে মই দি দিম। বিন দিলোঁ, তাৰপিছত গোটেইখিনি দিলোঁ, মানে এটা এটা কৰি গোটেইখিনি আপোনালোকে দি দিব। গোটেই চব্জিবিলাক দিয়াৰ পিছত মই লাৰি দিম পূৰা এনেকৈ। আপোনালোকে দেখক কেনেকৈ লাৰি দিছোঁ। আৰু তাৰপিছত বইল আহিছে। তাৰপিছত মই আদা ৰচুন পেষ্ট কৰা নাই, অকল অলপ মানে কি কৰি লৈছোঁ, থেতলাই লৈছোঁ, আৰু তাৰপিছত দি দিলোঁ। মানে পেষ্ট নকৰিব আদা ৰচুনখিনি। তাৰপিছত এনেকৈ পূৰা লাৰি চাৰি দিম, আৰু চাওক ভালকৈ লাৰি দিয়াৰ পিছত বইল আহিল। তাৰপিছত মই ঢাকি দিলোঁ প্ৰায় 10-15 মিনিট পিছত। আৰু এই চিকেনখিনি যে মই ইফালে উঠাই ৰাখিছোঁ, এইখিনি মই হাতেদি পূৰা বইল কৰা চিকেনখিনি যে আছে, এইখিনি মই হাতেদি পূৰা মাংসখিনি ইয়াৰ পৰা আঁতৰাই আনিম, মানে হাৰ্ডিটোৰ পৰা আঁতৰাই আনিম। আপোনালোকে
চামুচেদি কৰিব পাৰে, হাতেদিও ইউজ কৰিব পাৰে, দুটাই কৰিব পাৰে। মই দুয়োটাই দেখুৱাই দিম আপোনালোকক। মই হাতেদি কৰিছোঁ আগত, তাৰপিছত আপোনালোকক চামুচেদি কৰোৱাখিনি দেখুৱাই আছোঁ, ঠিক আছে। গোটেই মাংসখিনি মই এনেকৈ আলগা কৰি ৰাখিছোঁ, মানে মাংস বেলেগ আৰু হাড্ডিখিনি বেলেগ কৰি উঠাইছোঁ। তাৰপিছত চাওক না কিমান সৰু সৰু পিচ হৈছে। বইল কৰাৰ পিছত বহুত সহজ হয়, মানে একদম চামুচেদিও কৰিব পাৰে, আপোনালোকে হাতেদিও ইউজ কৰিব পাৰে। এতিয়া ইফালে মোৰ পূৰা বইল হৈ গৈছে চুপখিনি আৰু চব্জিখিনি পূৰা সিজিছে। এতিয়া আৰু অকণমান চাওঁ কি হ'ল, তো সিজিছে পূৰা। আৰু এটা কথা পাহৰিয়ে গৈছোঁ ক'ব, মানে পানীৰ পৰিমাণ বেছি দিব আপোনালোকে, কাৰণ পানীখিনি আমাৰ পূৰা শুকাই শুকাই কম হৈ যায়। 1 লিটাৰ দিলে আধা লিটাৰ হ'বই। আৰু তাৰপিছত মই চিকেনখিনি দি দিলোঁ। চিকেনখিনি দিয়াৰ পিছত অলপ লাৰিম, ভালকৈ লাৰি দিব। চাওক না কিমান কমি গৈছে পানীখিনি মোৰ। আৰু ইফালে এটা ডিমা মই এনেকৈ ফেটি ল'লোঁ। আপোনালোকৰ পচন্দ মতে দিবও পাৰে, নিদিব পাৰে, আপোনালোকৰ চইচ। নিদিলেও নাই, দিলে বেছি ভাল লাগে, নিদিলে নাই, ক'ব লগা নাই। তাৰপিছত ডিমাখিনি যে মই এনেকৈ ফেটাৰ পিছত ইফালে মানে পূৰা বইল হোৱাৰ পিছত ডিমাখিনি এনেকৈ মই দিম। চাওক না ডিমা দিয়াৰ লগে লগে কেনেকুৱা হৈ গৈছে, পূৰা ডিমাটো একদম কেঁচা ডিমা বইল পানীত দিলে এনেকুৱাই হয়। তো দিয়াৰ পিছত পূৰা লাৰি দিব, যিমান বেছি লাৰিব ডিমাখিনি সিমান কি হ'ব। তাৰপিছত মই গোলমৰিচৰ গুড়া দি দিলোঁ 1 চামুচ, আপোনালোকৰ পচন্দ মতে দিব পাৰে। তো ঝাল লাগিব ন, ঝালৰ কাৰণে গোলমৰিচ ইউজ কৰিলোঁ। তাৰপিছত নিমখ দিলোঁ আৰু 1/2 চামুচ। আপোনালোকে টেষ্ট অনুযায়ী আপোনালোকে নিমখ দিব পাৰে। অলপ বইল অহাৰ পিছত এতিয়া মই দিলোঁ কৰ্ণফ্ল'ৰ দিবই লাগিব। কৰ্ণফ্ল'ৰ দিলে বহুত য়াম্মি হয়, টেষ্টি হয় আৰু বহুতখিনি ধুনীয়া হয়, গ্ৰেভি হ'ব বহুত। তো কৰ্ণফ্ল'ৰখিনি দি দিলোঁ। তাৰপিছত আকৌ লাৰি দিম, মানে চামুচখন দি লাৰি থাকিবই লাগিব। চাওক না কিমান মানে গ্ৰেভি হৈ আহিছে, কিমান পানী দিছিলোঁ, পানীখিনি একদম শুকাই শুকাই কম হৈ আহিছে। কৰ্ণফ্ল'ৰ দিয়াৰ পিছত বেছি টাইম কি কৰিব নালাগে, হাইয়েষ্ট 5 মিনিট বইল অহাৰ পিছত মোৰ চিকেন চুপখিনি পূৰা ৰেডি হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিম। আৰু চিকেন চুপ বহুত হেল্ডি হয়, মানে সৰু বাচ্ছাৰ কাৰণে হেল্ডি হয়, ডাঙৰৰ কাৰণে হেল্ডি হয়। আৰু ইমান পানীৰ দিনততো আৰু বহুত ভাল লাগে, ৰাতিও খাই ভাল লাগে, পূৰা ৰাতিপুৱাও খাব পাৰে, আপোনালোকৰ পচন্দ। তো আশা কৰোঁ ভাল লাগিছে। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, এণ্ড মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আকৌ আপোনালোকৰ লগত লগ পাম এটা নতুন ব্লগৰ সৈতে। বাই বাই, খুদা হাফেজ।